সংকটত এটা শতবছৰ গৰকা ঐতিহাসিক পুখুৰী প্ৰশ্ন উত্থাপিত হৈছে কেতিয়া সংৰক্ষণ কৰা হ'ব এটা ঐতিহাসিক পুখুৰী মাত্ৰ হৈ পৰিছে এতিয়া হাউলি পৰা গছ আৰু ভগা দেৱালৰ এক দুৰাৱস্থাৰ স্থান নিমাত ইতিহাস নিমাত জনতা ভগা দেৱালৰ সেউ সিপাৰে থকা কটকী পুখুৰী কেতিয়া সংৰক্ষণ হ'ব সবিশেষ আজিৰ এই বিশেষ প্ৰতিবেদনত বৰ্ণিল ইতিহাসৰ পৃষ্ঠাবোৰ যেতিয়া আপুনি লুটিয়াব তেতিয়াই ইতিহাসৰ পটভূমিত জিলিকি পৰিব এটা বৃহদাকাৰ পুখুৰী সেই পুখুৰীটো চাবলৈ যদি ইচ্ছা প্ৰকাশ কৰে তেন্তে আপুনি বিচাৰি পাব অকল্পনীয় এখন প্ৰতিচ্ছবি হয় এসময়ত এখন চহৰ শুৱনি কৰা এয়াই সেই ঐতিহ্যপূৰ্ণ কটকী পুখুৰী বৰ্তমান গছলতাই সাৱটি ধৰা পুখুৰীটোৰ বুকুত ভগা দেৱাল হাউলি পৰিছে বৃহৎ গছবোৰ ভাগি তাতে জাহ গৈছে মাত্ৰ এখন বগা ফলকতে ৰৈ গৈছে সেই বিখ্যাত কটকী পুখুৰী এটা শতবছৰ গৰকা ঐতিহাসিক পুখুৰী কিন্তু আজি তাৰিখত নিমাত ইতিহাস আৰু নিমাত সাধাৰণ জনসাধাৰণ এনেদৰে শেষ হৈ যাব নেকি এই ঐতিহাসিক কটকী পুখুৰী জনসাধাৰণে এই সন্দৰ্ভত কি কয় আমি সেই সন্দৰ্ভত আগবঢ়াইছোঁ আমাৰ বিশেষ প্ৰতিবেদন সকলোৰে চকুৰ আগতে ক্ৰমান্বয়ে নিঃশেষ হৈ গৈছে ইতিহাসৰ এটা সমল কাষেৰে পাৰ হৈ বহুজনে হুমুনিয়াহ কাঢ়িছে পুখুৰীটোৰ দুৰৱস্থাত কিন্তু প্ৰতিজন একো একোজন নীৰৱ দৰ্শক আৰু কেইদিনমানৰ পাছত সকলোৱে ক'ব ইয়াত এটা বহু পুৰণি পুখুৰী আছিল যিটো এতিয়া নাই সময়ৰ সোঁতত সঁচা অৰ্থত আমি অসমীয়া বৰ কথাত সদায় পাৰ্গত কিন্তু শতবছৰীয়া এটা জাতীয় সম্পদ ধৰি ৰাখিবলৈও আমি অসমৰ্থক এয়াই জাতিটোৰ এখন সঁচা প্ৰতিচ্ছবি অস্তিত্ব সংকটজনক অৱস্থাত আছে এয়া কটকী পুখুৰী পানীৰ নামত একো নাই মাত্ৰ এখন জংঘলৰ দৰে পৰি আছে এয়া কটকী পুখুৰী বিগত সময়ছোৱাত প্ৰতিবেদনৰ ওপৰত প্ৰতিবেদন আৰু এতিয়াও কাৰো কাণসাৰ নাই কটকী পুখুৰী সংৰক্ষণৰ ক্ষেত্ৰত এই সন্দৰ্ভত স্থানীয় ৰাইজে কি কয় আমি জানিবলৈ চেষ্টা কৰিম এজন ব্যক্তিৰ পৰা এই পুখুৰীটো এনেকুৱা অৱস্থাত পৰি আছে আজিলৈকে কোনো ইয়াৰ বিকল্প ব্যৱস্থা লোৱা নাই গতিকে এখেতলোক আহিছে এখেতলোকৰ আগতে কথা কৈ দিছোঁ যদি ইয়াৰ পুখুৰীলৈ কিবা আৰু ভাল ৰিজাল্ট আহিব বুলি ভাবিছোঁ আৰু মোক ক'বলগীয়া ইমানখিনি বৰ্তমান এই পুখুৰীটো যথেষ্টখিনি এটা জৰাজীৰ্ণ অৱস্থাত আছে বুলি ক'ব লাগিব আৰু ইয়াৰ আগতেও আপোনালোকৰ কিবা ব্যৱস্থা কৰিছে কৰা হৈছিল নেকি বা এনেদৰে পৰি আছেনে আৰু কিবা ব্যৱস্থা আপোনালোকে আপোনালোকৰ ফালৰ পৰা কৰিছিলে স্থানীয় ব্যক্তিসকলে ওপৰলা মহোদয়ক জনোৱা হৈছে যে এই এম এল এ মহোদয়ক এখন আমি এপ্লিকেশ্যন দিছিলোঁ তাৰ বিষয়লৈ একো এতিয়া বিকল্প ব্যৱস্থা লোৱা নাই সেইকাৰণে এখেতলোকে আহিছে এইবাৰ যদি কিবা হয় আৰু ভাল কথা যোৰহাট জিলাৰ মূল চহৰলৈ সোমাওঁতে প্ৰথমে পোৱা যায় এই ঐতিহাসিক পুখুৰীটো যিটো জিলাখনৰ পশ্চিমে চেউনিয়ালিৰ পাৰত অৱস্থিত লাহে লাহে ধ্বংস হৈ যোৱা সম্পত্তিৰ নামত কাষৰ অঞ্চলটি জনাজাত হ'লে কি হ'ব মূল সম্পত্তিৰ অৱস্থাই যেতিয়া এই সংকটজনক পুখুৰীটো নতুনকৈ খান্দি চৌদিশে শোভাবৰ্ধন কৰিব পৰা বহুতো সুবিধা আছে কিন্তু কোনে চিন্তা কৰিব এতিয়া এইসমূহ বিষয় পুখুৰী বুলিলে আপোনাৰ মনত বাৰু সততে কেনেকুৱা এটা প্ৰতিচ্ছবি মনলৈ আহে কিন্তু তাৰ বিপৰীতে এই পুখুৰীৰ এই অৱস্থাটোত আপুনি কি ক'ব এতিয়া সেয়া আপুনি নিজে ভাবক এয়া বহু বছৰীয়া পুৰণি গছ হাউলি পৰিছে কটকী পুখুৰীত চাৰিওফালৰ পৰিৱেশটোত আপুনি চাব নোৱাৰাটো হৈ আছেই ৱালকেইখনলৈ যদি মন কৰে সন্মুখত থকা সেই ৱালকেইখন হাউলি পৰিছে মাথোঁ এতিয়া কটকী পুখুৰী হৈ পৰিছে ভগা দেৱাল হওক ভগা এয়া বহু পুৰণি গছ হওক ঘাঁহ বনে গজি থকা এটুকুৰা দুৰৱস্থা লগা এখন ঠাই আমি ক'বলৈও যথেষ্ট দুখ লগা এটা পৰিৱেশ যে ইমান বছৰীয়া এটা কটকী পুখুৰীৰ যি ঐতিহ্য আছে যোৰহাটৰ ভিতৰত অন্যতম এটা ঐতিহাসিক পুখুৰী হিচাপে আজি এই অৱস্থাটোত কোনো দল সংগঠনে কিয় মাত মতা নাই বা চৰকাৰ প্ৰশাসনে কিয় ইয়াৰ এটা ব্যৱস্থা হাতত লোৱা নাই এই পুখুৰী সংৰক্ষণৰ ক্ষেত্ৰত সেয়া সঁচাকৈ এক ভাবিবলগীয়া বিষয় দল সংগঠন চৰকাৰ প্ৰশাসন স্থানীয় ৰাজ্যৰ সহযোগত ঐতিহ্য বহন কৰা এই সম্পদটোক আমি যদি এতিয়াই সংৰক্ষণ কৰিব নোৱাৰোঁ তেন্তে অসমীয়া জাতিৰ বাবে ইয়াতকৈ আৰু পৰিতাপৰ বিষয় একো হ'ব নোৱাৰে সম্পদ সংৰক্ষণৰ নামত আবণ্টন হোৱা লাখটকীয়া আঁচনিৰ মাজত কটকী পুখুৰীৰ বাবেও যদি গুৰুত্ব দিয়া হ'লহেঁতেন তেন্তে আজিৰ এই কান্দিব লগা অৱস্থা কেতিয়াও নহয় সংকটত কটকী পুখুৰী কেনেকৈ সংৰক্ষণ হ'ব আৰু দল সংগঠনে অনাগত সময়ছোৱাত কেনেকুৱা ধৰণৰ ব্যৱস্থা হাতত ল'ব এই সম্পৰ্কে জানিবলৈ আমি চেষ্টা কৰিম আমাৰ লগত সংযুক্ত হোৱা এজন স্থানীয় ব্যক্তিৰ পৰা এই পুখুৰীটোৰ এনেকুৱা জৰাজীৰ্ণ অৱস্থাৰ যিহেতু সৃষ্টি হৈছে কি ক'ব আপুনি এই সন্দৰ্ভত এই পুখুৰীটো অৱশ্যে আগতে ব্লকৰ পৰা দুই এবাৰ চাফা কৰিছিলে তাৰপিছত আৰু একো নকৰা হ'ল আজি ছয় সাত বছৰ একো নাই কৰা
আর আমার ইয়াত কোনো ইয়াত কটকী পুখুরীর কোনো কমিটি নাই যে চাফ চিকুণ করে ভালকে রাখবলে, যদি সরকারে বা ব্লকে যদি করে তেতিয়াহলে বেলেগ কথা, আমার ইয়ার কোনো বিশেষ ধরনের কমিটি নাই, কটকী পুখুরী বলে এখন কমিটি নাই। 100 বছর আগতে এই পুখুরী খন্দা হয়েছিল আর এই পুখুরী খন্দাইছিল ভবানন্দ কটকীয়ে, আর একটা সময় এই পুখুরীর পানি ব্যবহার করা হয়েছিল, কিন্তু আজি তারিখ যদি চাবলে যায় প্রায় অস্তিত্ব বিপদাপন্ন বলে কব লাগিব। আর এই সন্দর্ভত আমি কেনকা ধরনের ব্যবস্থা হাতত ললে পুখুরীটি সংরক্ষণ হব বলে আপনি ভাবে? আমি ভাবো যে এইটো অকল কোনো এখন কমিটিয়ে বা কেজনমান দুজন মানুষে বা তিনজন মানুষে এই সফা করে ভাল করব নয়, সম্পূর্ণরূপে সরকারের উপরতেই নির্ভর করব ভাল করবলে হলে, আর তাকে আমি সরকারের অনুরোধ জানাব পারো। আর যে জাতিয়ে নিজের জাতীয় সম্পদ এটিকো ধরে রাখব নয়, সেই জাতির ভবিষ্যৎ কিমান উজ্জ্বল সেয়া বর্তমানেই কয়। আমি আশাবাদী যে অনতিপলমে কটকী পুখুরী সংরক্ষণ হব। প্রিয় দর্শক, তারপরে আপনিও পূর্ণ সহযোগিতা আগবহাওক, কারণ আমার প্রতিটি সম্পদ আমার জাতিটির ভবিষ্যৎ। কটকী পুখুরী সংরক্ষণ হোক বর্তমান অতিকৈ গুরুত্বপূর্ণ বিষয়টি সকলরে যাতে দৃষ্টিগোচর হোক। এসময়ত এই পুখুরীর বাবে মাটি দান করেছিল ভবানন্দ কটকীয়ে, আর রাইজে এই পুখুরীর পানি ব্যবহার করেছিল, কিন্তু আজির তারিখ সেই ঐতিহ্যমণ্ডিত কটকী পুখুরীর যে অবস্থা হয়ে আছে দুঃখ লগা অবস্থার এই প্রতিছবিখন দেখিলে আমার দর্শকও যথেষ্ট আবেগিক হয়ে পড়ব। মাত্র ঘাঁ বন গজি পানি নামতো একু নাই, এক সংকটজনক অবস্থা হয়ে থাকা দৃশ্যই এটা কথাই প্রমাণ করে যে অনাগত সময়সাত কিদরে কটকী পুখুরী থাকিব সেয়া এক নিশ্চিত রূপত প্রশ্নবোধকর কথা। আপুনি চাই আছে আসাম ফ্ল্যাশ, ডিসকভার ডিভাইন।